নমস্কাৰ বন্ধুসকল এই মুহূৰ্তত আপোনালোকলৈ লৈ আছো বন্ধুসকল মাজুলীত উপ নিৰ্বাচন প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ তৎপৰতা সোণোৱালৰ কাৰণে ৰাজ্যিক সভাপতিৰ পদো বন্ধ সোণোৱালক কেন্দ্ৰত সংস্থাপনৰ গত্যন্তৰ নাই কেন্দ্ৰীয় চৰকাৰৰ বন্ধুসকল ইয়াতে চাওক মই এনে কোনো কেলেংকাৰী থৈ কৰি থৈ যোৱা নাই যে জেললৈ যোৱাৰ পৰা বাচিবলৈ বিজেপিত সোমাই দিম ৰাজীৱ লোচন পিগু মাজুল উপনির্বাচনের সম্ভাবনা প্রার্থীথ্য প্রত্যাশীর তৎপরতা আমার মিছিল এখার ঐনিতম আছে তার ভাবার্থ তো এ কি ভুয়াই নি নাভাবে বা কি নকয় মোর ক্ষেত্র তো মই তো কাকো কত বা কেও কোয়া নাই কংগ্রেস কোনো বিজেপিলে যকারিও করে থাকে নাই যে জেললৈ যার পর বাঁচিবল বিজেপিত সুমাই দিম মাজুলীৰ পৰা তিনিবাৰকৈ কংগ্ৰেছক প্ৰতিনিধিত্ব কৰি কংগ্ৰেছ চৰকাৰৰ জলসম্পদ মন্ত্ৰীৰ দায়িত্ব পালন কৰা ৰাজীৱ লোচন পেগুৰ ভাক্ষ এয়া শেহতীয়াকৈ মাজুলী বিধানসভাখনৰ পৰা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় ৰাজনীতিলৈ যোৱাৰ এক পৰিৱেশ সৃষ্টি হোৱাত প্ৰাক্তন কংগ্ৰেছ মন্ত্ৰী ৰাজীৱ লোচন পেগুৱে বিজেপি যোগদান কৰি নিজৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰাৰ কৌশল ৰচনা কৰিছে নেকি বুলি ৰাজনৈতিক মহলত চৰ্চা চলিছে প্ৰাক্তন কংগ্ৰেছ মন্ত্ৰী ৰাজীৱ লোচন পেগুৱে কয় যে কংগ্ৰেছ ত্যাগ কৰি বিজেপি কৰা নাই ৰাজনৈতিক পটভূমি বিশেষে কেতিয়াবা কিছুমান সিদ্ধান্ত ল'বলগীয়া হয় আৰু আমি ইয়াক কোনেও নুই কৰিব নোৱাৰো বুলিও তেওঁ কয় তেওঁ কয় যে বৰ্তমানেও সৰ্বানন্দ সোণোৱাল মাজুলীৰ জনপ্ৰতিনিধি হৈয়ে আছে এনেস্থলত এনেবোৰ চিন্তা চৰ্চা মূলক ঘৰুৱা কামত গুৱাহাটীত বিজেপি চৰ্চা হলেও এতিয়া এই বিষয়ে ভবা নাই বুলিহে কয় পেগুৱে ৰাজীৱ লোচন পেগু এনে মন্তব্যত এক কৌশলীৰ ৰাজনৈতিক চিন্তা থকাটো স্পষ্ট অৱশ্যে ৰাজীৱ লোচন পেগুৱে বিজেপি যোগদান কৰি প্ৰাৰ্থিত্ব লাভ কৰিলেও জিলা বিজেপিৰ তৃণমূল কৰ্মীসকলে নিশ্চিত আদৰ্শৰ সংঘাতে মাজুলীৰ সাধাৰণ ভোটাৰ ৰাইজকো যে ভালকৈয়ে প্ৰভাৱিত কৰিব সেয়াও দুৰ্ব প্ৰাক্তন মুখ্যমন্ত্ৰী তথা মাজুলী বিধায়ক সৰ্বানন্দ সোণোৱালৰ ইচ্ছাক যদিহে প্রার্থী নির্বাচনের ক্ষেত্রে গুরুত্ব আরোপ করা হয় নিশ্চিতভাবে ভুবেন গামর প্রার্থীত্ব লাভের সম্ভাবনা আছে আনাতে দুই হাজার ষোলো সনত শিক্ষকতার পর স্বেচ্ছামূলক অবসর লো সন্মানিত সন্মিলিত গণশক্তি দলের পর মাজুলির বিধানসভা নির্বাচন প্রার্থীত আগবার রঞ্জিত দলেও সাম্ভাব্য প্রার্থী বর্তমান মাজুলি জেলা সন্মিলিত গণশক্তির সভাপতি রঞ্জিত দলে এই সন্দর্ভত দৈনি গক্ষমক কয় যে অংশীদাৰ বিজে বিজেপিৰ মাজুলীত হ'ব লগা উপ নিৰ্বাচনত টিকট প্ৰদান কৰিলে আমি সুখী হম একেদৰে মাজুলী জিলা সমিতিৰ সভাপতি লোকনাথ কুটুমৰ নামো চৰ্চা চৰ্চাত আছে এই সন্দৰ্ভত তেওঁ কয় যে এতিয়ালৈকে সম্পৰ্কে চিন্তা কৰা নাই অনু মাজুলীলৈ আহিব যেতিয়া আহিব সেইদিনাহে মই মোৰ মনৰ ভাৱ প্ৰকাশ কৰিম তেওঁ লগতে কয় বিজেপিৰ আন এগৰাকী জ্যেষ্ঠ কাৰ্যকৰ্তা হেমচন্দ্ৰ দলৰ নাম প্রত্যাশী হিচাপে চৰ্চা লৈ আহিছে ইফালে মাজুলীত তিনিগৰাকী যুৱ নেতাৰ নামোবে চৰ্চা লৈ আহিছে বন্ধুসকল যদি মাজুলীত উপ নিৰ্বাচন হব লগা হয় তেতিয়াহ'লে সোণোৱালক কেন্দ্ৰত সংস্থাপন দিব লাগিব কিয়নো ইপিনে ৰাজ্যিক বিজেপিৰ সভাপতি পদটো বন্ধ হৈ আছে আৰু ইতিমধ্যে আপোনালোকে গম পাই যে কেন্দ্ৰক মন্ত্ৰীত্ব প্ৰদানৰ কাৰণে যোজা চলাই থকা হৈছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক তন্ধুসকল ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে অৱশ্যে কমেণ্ট কৰি জনাব ধন্যবাদ